বহিৰাজ্যত কাম কৰিবলৈ যোৱা যুৱকক ওৰে নিশাৰ ধৰ্ষণ, চাৰি যুৱতী, গাঁৱৰ শিয়ৰি উঠাৰ এক ভয়ংকৰ ঘটনাৰ যুৱতীয়ে ধৰ্ষণ কৰিলে যুৱকক, বহিৰাজ্যত কাম কৰিবলৈ যোৱাৰ এজন যুৱকৰ লগত ভয়ংকৰ ঘটনাৰে সংঘটিত হ'ল। ৰাতি প্ৰায় 8 বজাত কাম সামৰি ভাড়া ৰুমলৈ আহি থাকোঁতেই সংঘটিত হয় এক ভয়ংকৰ ঘটনাৰ। যুৱকজনৰ ভাষ্য অনুসৰি নিশাপে 8 বজাত কাম সামৰি ভাড়া ৰুমলৈ আহি থাকোঁতেই ছোৱালী যুৱতীক লগ পাইছিল। ছোৱালী যুৱতীয়ে প্ৰথমতে যুৱকজনৰ পৰা টকা বিচাৰিছিল। টকা দিব নোৱাৰাত জোৰ দবস্তি কৰি গাড়ীত বহুৱাই লৈ আহিছিল যুৱতীকেইগৰাকীয়ে। যুৱতীকেইগৰাকী কথা নুশুনিলেই চিঞৰবাখৰ কৰি দিম বুলি যুৱকজনক ভয় খুৱাইছিল আৰু ওৰে নিশাই ধৰ্ষণ কৰিছিল ছোৱালী যুৱতীয়ে সেই যুৱকজনক। 3 দিনেই সন্তানহীন হৈ থকা আৰু যুৱকজনৰ লগত কাম কৰা কেইজনমান যুৱকে আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰিছিল। এজাহাৰ ভিত্তিতে আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল যুৱকজনক আৰু ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে ছোৱালী যুৱতীক।